এটা ভাল খবৰ দিবলৈ মই আপোনালোকৰ সমুখলৈ আহিছো এই ভিডিঅটোৰ কেন্দ্ৰবিন্দু আমাৰ মৰমৰ ফ্লৰিনা গগৈ দক্ষিণৰ অতিথি প্লেটফৰ্মত ফ্লৰিনাই তেওঁ নিজস্ব প্ৰতিভাৰে সকলোকে মন্ত্ৰমুগ্ধ কৰিলে এটা সুখবৰ আছে সুখবৰটো হ'ল টপ ছেভেনত ফ্লৰিনা এণ্ট্ৰি হ'ল আৰু টপ ছেভেনৰ পিছত লাহে লাহে ফাইনেল ৰাউণ্ডলৈ ফ্লৰিনা গৈ আছে এই টপ ছেভেনত এণ্ট্ৰি হ'বলৈ হ'লে ফ্লৰিনাই এটা গ্ৰুপ ডান্স কৰিছিলে ফ্লৰিনাক সহায় কৰিছিলে বাকী ডান্সাৰবিলাকে ফ্লৰিনাই কামাল কৰি দিছে ইমান ধুনীয়া এক্সপ্ৰেশ্যনবিলাক গীতটোৰ কথাবিলাক যদিও ফ্লৰিনা নবছৰীয়া একেলগে মিচিয়ৰ আৰ্টিষ্টৰ সেই কিমান ধুনীয়া ধুনীয়া এক্সপ্ৰেশ্যন যি কথা মানে কি হয় নেদেখিলে বিশ্বাস কৰিব নোৱাৰি আৰু ৰমেয়া কৃষ্ণনে যে ক'লে আৰু কি যে কৰিছা তুমি মানে মানে তুমি তুমি সাংঘাতিক কৰি দিছা তোমাৰ এক্সপ্ৰেশ্যনবিলাক সাংঘাতিক আৰু অকল ৰমেয়া কৃষ্ণন বুলি নহয় সেই যে চেপ্টাৰ ফ'ৰত হেমা মালিনীৰ পৰা আজিৰ দক্ষিণাত্যৰ ৰমেয়া কৃষ্ণনলৈ ঠিক তেনেদৰে ৰেমোদি সুজাৰ পৰা শেখৰ মাষ্টাৰলৈ ফ্লৰিনাই সকলোকে আকৰ্ষণ কৰিলে গতিকে এনেকুৱা বিখ্যাত বাঘা এই যে শিল্পীসকলৰ মন আকৰ্ষণ কৰাটো সহজ বিষয় নহয় ফ্লৰিনাটো কৈয়ে দিলে যে ফ্লৰিনাই ইমান কথাবিলাক স্পণ্টেনিয়াছ কৈ দিয়ে আৰু তাই খুব কথাবিলাক জমাইও দিব পাৰে কোনো ধৰণৰ ষ্টেজ ফ্ৰাইট নাই মইতো আজিলৈকে এই যে মঞ্চ যিটো ভীতি বুলি কয় যিটো ষ্টেজ ফ্ৰাইট বুলি কয় সেই ষ্টেজ ফ্ৰাইট মই ফ্লৰিনাৰ ফেচত মই আজিলৈকে নেদেখিলোঁ যিমান বিখ্যাত কৰিঅগ্ৰাফাৰ নাথাকক কিয় বিখ্যাত বিচাৰক নাথাকক কিয় ফ্লৰিনাই নিৰ্ভয়ে তেওঁ পাৰফৰ্মেঞ্চ আগবঢ়াই দিয়ে যেনে দোণাচাৰ্যই যেতিয়া সুধিছিলে অৰ্জুন তুমি কি দেখিছা চৰাইৰ চৰ তেতিয়া অৰ্জুনে কৈছিল যে মই চৰাইৰ চকুটো দেখিছোঁ ঠিক তেনেদৰে ফ্লৰিনাই যেতিয়া পাৰফৰ্মেঞ্চ আগবঢ়াবলৈ আহে পূৰা নিজৰ ডান্সটোত পূৰা ফ'কাছ কৰে নিজৰ এনাৰ্জিক নিজৰ যিটো প্ৰেক্টিছ সেই সমগ্ৰ কাৰবাৰবিলাকত ফ'কাছ কৰি দিয়ে তেওঁ যাৰ ফলত কি হয় বিগ ছিক্সাৰ কৰি দিয়ে ফ্লৰিনাই গতিকে সেই যিটো ফ্লৰিনাৰ যিটো টেলেণ্ট আৰু ফ্লৰিনাৰ যিটো কোনো ধৰণৰ ষ্টেজ ফাইট নোহোৱাকৈ কাৰবাৰবিলাক কৰে আৰু সেয়ে মই ভাবোঁ যে আজি যে ফ্লৰিনাই বহু দূৰ আগবাঢ়ি গ'ল তাৰ মূলতে ফ্লৰিনাৰ নিজৰ ওপৰত যিটো কনফিডেঞ্চ লেভেল সেইটো সাংঘাতিক এই কনফিডেঞ্চ লেভেলটো কি হয় এই কনফিডেঞ্চ লেভেল কেনেকৈ গ্ৰ' হয় মই ভাবোঁ যে কনফিডেঞ্চ লেভেলটো গ্ৰ' হ'বলৈ হ'লে অনুশীলন লাগিবই যিমানে অনুশীলন কৰিব সিমানে কনফিডেঞ্চ লেভেলটো গ্ৰ' হয় সেইকাৰণে ফ্লৰিনাৰ এই কনফিডেঞ্চ লেভেলটো গ্ৰ' হোৱাৰ মূলতে তেওঁ সদায় কি কৰে প্ৰেক্টিছ ফ্লৰিনাৰ কাৰণে প্ৰেক্টিছেই তেওঁৰ আজি সফলতাৰ মূল মন্ত্ৰ গতিকে কিমান ভাল লাগে আমাৰ ফ্লৰিনা উত্তৰ পূবৰ ফ্লৰিনাই আজি দাক্ষিণাত্য মঞ্চখন হিলাই আছে সকলোৰে মন আকৰ্ষণ কৰিছে ফ্লৰিনাৰ ফেন ফলোয়িং বাঢ়ি আছে গতিকে ফ্লৰিনা তুমি আগবাঢ়ি যোৱা তোমাৰ লগত আমি আছোঁ গোটেই উত্তৰ পূব আছে গোটেই ভাৰতবৰ্ষ আছে এইখিনি কৈয়ে এই ভিডিঅ'টো সামৰি